চৰকাৰী টয়লেট 2023 আৰু 24 বৰ্ষত আবেদন কৰিছিলো এতিয়ালৈকে টকাখিনি একাউণ্টত লাভ কৰা নাই কেনেকৈ লাভ কৰিব পাৰিম আজি ভিডিঅ'টোত মই আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাম আপোনাক মই ৰিকুৱেষ্ট কৰিম এই ভিডিঅ'টো আপুনি সম্পূৰ্ণ চাব যদি এই ভিডিঅ'টো আপুনি সম্পূৰ্ণ চায় তেন্তে আপুনি 100% টকাখিনি লাভ কৰিব পাৰিব কাৰণ এই ভিডিঅ'ত মই আপোনাক যিখিনি ইনফৰমেশ্যন দিছো সেইখিনি আপোনালোকে জনা অতিকৈ গুৰুত্বপূৰ্ণ সেইকাৰণে আপুনি স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু যদি আপুনি চেনেলটো প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব নিশ্চয় কমেণ্টত মতামত জনাব তেন্তে ব্লগ আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব এতিয়া প্ৰথমতে আপুনি ইয়াত চাব পাৰিব ত্ৰি লাইন দি আছে ইয়াত আপুনি ক্লিক কৰিব পাছত দি আছে সিটিজেন কৰ্নাৰ ইয়াত ক্লিক কৰিব পাছত দি আছে এপ্লিকেশ্যন ফৰ্ম ফৰ IHL ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত আপোনাৰ লগইন প্ৰচেছটো আহিব ইয়াত প্ৰথমতে আপুনি আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব গেট OTP ক্লিক কৰিব পাছত আপোনাৰ মোবাইল ফোনত OTP আহিব সেইটো ইয়াত এন্টাৰ কৰিব এই সিকিউৰিটি কোডটো তলৰ বক্সত এন্টাৰ কৰি আপুনি সাইন ইনত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত আপোনাৰ প্ৰফাইলটো আহি যাব ইয়াত প্ৰথমতে আপুনি চেক কৰিব যে ইয়াত আপোনাৰ প্ৰফাইলটো এক্টিভ আছে নেকি কাৰণ আপোনাৰ প্ৰফাইল যদি এক্টিভ নাথাকে তেন্তে আপুনি টকাখিনি লাভ নকৰিব ইয়াত বহুতো ডিএক্টিভ হৈছে আৰু ৰিজেক্ট হৈছে বহুতো SMS আহিছে সেইকাৰণে মই ইয়াত আপোনালোকক আকৌ দেখুৱাইছো মই জবিটো দেখুৱাইছিলো আৰু এইটো ভিডিঅটো মই আপোনালোকক আকৌ কৈ আছো ইয়াত প্ৰথমতে আপোনাৰ প্ৰফাইলটো চেক কৰিব যে এইটো এক্টিভ আছে নে ডিএক্টিভ আছে বা ৰিজেক্ট আছে আপুনি ইয়াত প্ৰথমতে চেক কৰি ল'ব পাছত ইয়াত দি আছে ত্ৰিলাইন ইয়াত ক্লিক কৰিব পাছত দি আছে ভিউ এপ্লিকেশ্যন ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপোনাৰ সন্মুখত আপোনাৰ এপ্লিকেশ্যন ফৰ্মখনৰ ইয়াত ষ্টেটাছ আহিব ইয়াত আপুনি শেষত চাব পাৰিব এটা অপচন দি আছে টেক ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপোনাৰ ফৰ্মখনৰ ষ্টেটাছ আহিব ইয়াত আপুনি চাব পাৰিব এনেকুৱা প্ৰথম অপচন ঢুকি গৈছে বহুতৰ এনেকুৱা প্ৰথম অপচন ঢুকি গৈছে বহুতে মোক কমেন্ট কৈছে যদি আপোনাৰ প্ৰথম অপচন ঢুকি গৈছে আৰু এইখিনি পাছ হোৱা নাই তেন্তে আপুনি টকাখিনি লাভ নকৰিব কাৰণ আপোনাৰ ভেৰিফিকেশ্যন কৰিব লাগিব আপোনাৰ ফৰ্মখন সাইডত গুচি গৈছে সিহঁতে ভেৰিফাই কৰা নাই সেইকাৰণে এনেকুৱা প্ৰথম অপচনত ঢুকি গৈছে যিসকলৰ এটা দুটা তিনিটা অপচন পাছ হৈ গৈছে সেইসকলে টকাখিনি যিকোনো সময়ত একাউণ্টত লাভ কৰিব পাৰিব এতিয়া যদি আপোনাৰ প্ৰথম অপচন ঢুকি গৈছে তেন্তে আপুনি কেনেকৈ ভেৰিফিকেশ্যন কৰিব পাৰিব মই ইয়াত আপোনাক দেখুৱাম ইয়াৰ বাবে আপুনি চাব পাৰিব ইয়াত এখন এপ্লিকেশ্যন ফৰ্ম আছে আৰু এই ফৰ্মখন আপুনি কেনেকৈ লাভ কৰিব পাৰিব ক'ত গৈ জমা দিব লাগিব গোটেইখিনি মই আপোনাক জনাই দিম কাৰণ আপুনি যদি 2023 আৰু 24 বৰ্ষত আবেদন কৰিছিল আৰু এতিয়ালৈকে আপুনি আপোনাৰ একাউণ্টত টকাখিনি লাভ কৰা নাই তেন্তে আপোনাক ভেৰিফিকেশ্যন কৰিবই লাগিব ভেৰিফিকেশ্যন নহগৈ আপুনি টকাখিনি লাভ নকৰিব সেইকাৰণে আপোনাৰ ফৰ্মখন সাইডত আছে আপোনালোকে ভেৰিফিকেশ্যন কৰাৰ কাৰণে এই ফৰ্মখন আপুনি জমা দিব লাগিব এই ফৰ্মৰ জৰিয়তে আপুনি টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব অহা কিস্তিত এতিয়া আপুনি প্ৰথমতে চাব পাৰিব এই ফৰ্মখনত দি আছে বেনিফিচিয়াৰী পাৰ্টিকুলাৰ্ছ ফৰ ইণ্ডিভিজুৱেল হাউছৰ লেটিন IHL স্কিম আণ্ডাৰ স্বচ্ছ ভাৰত মিছন আপুনি স্বচ্ছ ভাৰত মিছন গ্ৰামীণৰ আণ্ডাৰত আবেদন কৰিছিল তেন্তে আপুনি এখন ফৰ্ম জমা দিয়া একেবাৰে মেণ্ডেটৰী প্ৰথমতে দি আছে নেম অফ এপ্লিকাণ্ট ইয়াত আপোনাৰ নাম লিখিব জেণ্ডাৰ ইয়াত লিখিব ফাদাৰ হাজবেণ্ডৰ নেম ইয়াত লিখিব মোবাইল নম্বৰটো ইয়াত লিখিব ইমেইল আইডিটো ইয়াত লিখিব তাৰপিছত তলত আহিব ইয়াত দি আছে ৰেচিডেণ্টেল এড্ৰেছ ইয়াত আপুনি টয়লেট আবেদন কৰাৰ সময়ত যিখিনি ইনফৰমেশ্যন দিছিল এড্ৰেছ আপোনাৰ সেইখিনি ইয়াত লিখিব ষ্টেটাছ অফ এক্সিষ্টিং টয়লেট আপোনাৰ এক্সিষ্টিং টয়লেট আছেনে যদি আছে তেন্তে য়েছ লিখিব আৰু যদি নাই তেন্তে আপুনি ন লিখিব আধাৰ লিংক ট্ৰান্সফাৰ অফ ইনচেন্টিভ য়েছ আৰু ন দি আছে এইটো আপুনি য়েছ কৰিব কাৰণ আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ বেংক একাউণ্ট লিংক থাকিব লাগিব আৰু যদি লিংক নাথাকে তেন্তে আপুনি টকাখিনি লাভ নকৰিব পাছত দি আছে আধাৰ নম্বৰ ইয়াত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো দিলে দিব পাৰে নিদিলে একো নাই আপুনি ইয়াত দি দিব বেংক একাউণ্ট ডিটেইলছ এতিয়া আপোনাৰ বেংক একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছসমূহ আপুনি দিব লাগিব প্ৰথমতে দি আছে নেম অফ বেংক ইয়াত আপোনাৰ বেংকৰ নাম লিখিব বেংক চিটিৰ নাম ইয়াত লিখিব বেংক ব্ৰাঞ্চ নেম ইয়াত লিখিব IFSC কোডটো ইয়াত লিখিব একাউণ্ট নম্বৰটো ইয়াত লিখিব কনফাৰ্ম কৰিব আকৌ একাউণ্ট নম্বৰটো ইয়াত তাৰ পাছত কোৱা হৈছে পাছবুক ফাৰ্ষ্ট পেজ স্ক্ৰিনশ্বট কপি আপুনি এখন আপোনাৰ বেংক একাউণ্টৰ পাছবুক যিখন আছে সেই পাছবুকখনৰ প্ৰথম পৃষ্ঠা আপুনি জেৰেক্স কৰি দিব লাগিব এখন কপি আপোনাক দিব লাগিব পাছত কোৱা হৈছে আপোনাৰ পাছপোৰ্ট সাইজ দুখন ফটোগ্ৰাফ আপোনাৰ দুখন ফটোকপি দিব লাগিব তাৰ পাছত কোৱা হৈছে যে আপুনি টয়লেটখন নিজে বনাব নে বেলেগৰ জৰিয়তে আপুনি বনাব যদি ULBৰ জৰিয়তে সেলফ হেল্প গ্ৰুপৰ মেম্বাৰসকলৰ জৰিয়তে যদি আপুনি বনাব বিচাৰে তেন্তে আপুনি এইটো ইয়েছ কৰিব পাৰে আৰু যদি আপুনি নিজে বনাব বিচাৰে তেন্তে আপুনি এইটো ন কৰি দিব এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে এই ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব এতিয়া মেইন কথা হ'ল যে আপোনালোকে এই ফৰ্মখন ক'ত পাব এই ফৰ্মখন ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম ID লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি মোক ইনষ্টাগ্ৰামত আহি মেছেজ কৰিব পাৰিব মই এই ফৰ্মখন আপোনাক লগে লগে দি দিম আৰু এইখন কৰাৰ লগে লগে আপুনি আপোনাৰ গাঁৱৰ ওচৰত যিকোনো এখন প্ৰিণ্টাৰ দোকানত গৈ আপুনি এখন প্ৰিণ্ট আউট কৰিব আৰু লগতে আপোনাৰ পাছপোৰ্ট সাইজ দুখন ফটো লৈ আৰু আপোনাৰ বেংক পাছবুকখন লৈ এই ফৰ্মখনৰ লগত আপুনি আপোনাৰ গাঁৱৰ ওচৰত পঞ্চায়তত গৈ অতি সোনকালে এখন জমা দিয়ক কাৰণ এখন জমা দিয়াৰ লগে লগে আপোনাৰ নামটো ভেৰিফিকেশ্যন কৰিব সিহঁতে যদি আপোনাৰ নামটো অনলাইন আছে আৰু আপুনি এতিয়ালৈকে টকাখিনি লাভ কৰা নাই তেন্তে এই ফৰ্মৰ জৰিয়তে আপুনি টকাখিনি ডাইৰেক্টলি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব আৰু নেক্সট ভিডিঅ'টোত মই আপোনাক দেখুৱাম যে যিসকলৰ লিষ্টত নাম আছে বা যিসকলৰ লিষ্টত নাম নাই সেইসকলে কেনেকৈ একাউণ্টত ডাইৰেক্টলি টকাখিনি একাউণ্টত চেক কৰিব পাৰিব সেই প্ৰচেছখিনি মই আপোনাক নেক্সট ভিডিঅ'টোত দেখুৱাম যদি আপুনি এতিয়ালৈকে চৰকাৰী তৰফৰ টকাখিনি লাভ কৰা নাই তেন্তে আপুনি এই প্ৰচেছটো ফলো কৰিব আপুনি 100% টকাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব সো ফ্ৰেণ্ডছ আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব